Hello guys, welcome back to another vlog. Bahut dinor pisot aru eta notun video loi swagatam janaisu hokoluke. And bahut din video diao hua na actually moi bahut beshi byasto asu ei kedin. Jane aji eta video diu bhabilu. So moi actually messy hoi asu ghorot gapa dhua hua na ete loike. And actually video tut moi dekho maji mor bonsai yat moi bonsai eta logaisilu. Khub jupuha hoi goise, dekhibole khub dhuniya hoi goise. But etia yak ola mane shape dibo lagibo. So moi bhabisu ajir vlog tu etu eta bonsai shaping or karone video tu banai diu. Yes, so apnol ke bonsai to kenedore dhuniya hoy goise dekhi bole khub jupua hoy goise sok e amoi pot ekhini gamlate logaisilu actually etu dudal gos hoy so e hoyse agor gos tu aru iar porai mane dal eta aneke kati meli moi ei phale logaisilu dui tai dangor hoy goise aru sok ki dhuniya ke aerial roots ahi goise e sok moi benigati disu dhuniya ke e sok benigati disu আৰু ইয়াতে ডালু মই ডাল কেটামানো মানে মই এনেকে বেনি গাঠি দিছো সব ইয়াতে খুব প্ৰথম যেনটো মই বেনি গাঠি দিছিল এয়া হৈছে এই ডাল সব সব লাগি গৈছে বেনি গাঠিলে মানে দেখিবলৈ খুব ধুনিয়া হয় আৰু মানে মই বিশেষ সময় দিব পৰা নাই ইয়াটো লগাইছো সব ইয়াটো বেনি গাঠি দিছো আৰু এৰিয়েল ৰুটছবোৰ মানে বহুত দেখিবলৈ ধুনিয়া হয় ডাঙৰ হলে আৰু গছজোপা মানে বহুত হুনকালে ডাঙৰ হৈছে কাৰণ গামলাটো ভাঙি পেলাই এনেকৈ খিপা ডাল সব মাটিত গুচি গৈছিলে সব খিপা কিমান ডাঙৰ গৈছে মাটিত যোৱাটো আৰু মই আজি কাটি দিলোঁ ইয়াক কাৰণ মই ডাঙৰ হোৱাটো নিবিচাৰোঁ জুপুহা সৰু হৈ থাকিলে বেছি ধুনীয়া হয় বনচাইবোৰ দেখিবলৈ আৰু অলপমান শ্বেপ দিব লাগিব আৰু পাৰিলে মানে গামলাটো চেঞ্জ কৰি দিম কাৰণ মোৰ ইমান এটা সময় নাই এতিয়া পিছত এদিন যেতিয়া গামলাটো ট্ৰান্সফাৰ কৰোঁ তেতিয়া আৰু এটা ভিডিঅ' বনাই দিম চ' এয়া চাওক এতিয়া মই অলপমান ট্ৰিমিং কৰি দিওঁ ছানলাইটটো উল্টা হৈ আছে দেখিবলৈ খুব ডাৰ্ক ডাৰ্ক দেখি আছোঁ এয়া চাওক ওপৰৰ পৰা ৱাও মানে গ্ৰীনেৰী হৈ গৈছে দেখিবলৈ আৰু ইয়াত অলপমান শ্বেপ দিব লাগিব এতিয়া চ' গাইজ এয়া মই কেঁচি এটা লৈ লৈছোঁ নাজানো কেঁচিটো ধাৰ হ'বনে নাই মা আহিলে মানে খুব গালি পাৰিব গছ চছ কাটে বুলি এইটোৰে একচুৱেলি কাপোৰ কাটিবলৈ এইটো ধাৰ হোৱাই নাই কামৰ বস্তু নহয় তথাপি ইয়াত চলাই চাওঁ কেনেকুৱা হয় চ' লেটছ গেট ষ্টাৰ্টেড কাটিবলৈও বেয়া লাগিছে খুব ধুনীয়া মানে দেখিবলৈ পূৰা গ্ৰীণ গ্ৰীণ হৈ গৈছে অলপমান বাহিৰে বাহিৰে শ্বেপটো দি দিওঁ আৰু ন চ' এইখিনিত অলপ কাটি দিওঁ Oh my god. Oh my god. Wow. Esa olaman round kori dim eifale di. কেমেৰাটো ভালকৈ একচুৱেলি ধৰা ধৰিব পৰা নাই কাৰণ এইফালেও চাব লাগে কাটিব লাগে মিলাব লাগে চ' যেতিয়া হৈ যাব ভালকৈ মই তেতিয়া দেখুৱাই দিম এতিয়া মই অলপ অলপ কাটি লৈছোঁ আৰু আৰু ক'ত কাটিব লাগিব এইখিনিত কাটি দিওঁ অলপমান যেনিয়ে তেনিয়ে কাটিব কাটিলে ধুনীয়া নহ'ব সেয়া অলপমান চাই চাই কাটিছোঁ আৰু নতুন নতুন খুব পাত গজিছে ধুনীয়াকৈ গ্ৰীণ গ্ৰীণ হৈ আছে কাটিবলৈ বহুত বেয়া লাগিছে কিন্তু ট্ৰিম নকৰিলে মানে এইটো দেখিবলৈ ধুনীয়া নহয় যেনিয়ে তেনিয়ে বাঢ়ি যাব তো সেইকাৰণে কাটি দিছোঁ অলপমান আৰু চাওঁ ট্ৰান্সফাৰ কৰি মানে এইটো বাৰাণ্ডাত লগাব পাৰোঁ নেকি কিন্তু গামলা এটা ভাল গামলা এটা লাগিব নতুন এটা তো যেতিয়া মই কিনিম ট্ৰান্সফাৰ কৰিম তেতিয়া আৰু এটা ভিডিঅ' বনাই দিম পিছত এতিয়া মই কাটি লওঁ ভালকৈ তাৰপিছত দেখুৱাইছোঁ ফাইনেল লুকটো অ'কে চ' গাইজ এয়া ট্ৰিম কৰি মেলি হৈ গ'ল দিছ ইজ দ্য ফাইনেল লুক আৰু আৰু অলপমান ক'ৰবাত ক'ৰবাত কাটিব লাগিছিল চাগে কিন্তু এতিয়া ঠিক আছে মানে অলপ চাওক এইফালে এইফালে একচুৱেলি ছানলাইট অলপমান কম পায় সেইকাৰণে এইফালে ডালবোৰ অলপমান মেলি থকা নাই দেখিছেনে ৰাউণ্ড হোৱা নাই এইফালেদি কিন্তু অলপমান ঘূৰাই দিলে এইখিনি হৈ যাব আৰু ইয়াত চাওক ধুনীয়াকৈ শ্বেপ দি দিলোঁ এতিয়া মই এইখিনি গামলা ইয়াত বাৰাণ্ডাত ক'ৰবাত প্লেচ কৰি দিম ভাবিছোঁ লেটছ চি হাউ ইট লুকছ চ' গাইজ বনচাই ট্ৰিমিং কৰি হৈ গ'ল আৰু এয়া গামলাটো অলপমান ধুই দিলোঁ তাৰপিছত তলত কাঁহী এখন প্লাষ্টিকৰ কাঁহী এখন পাতি দিলোঁ আৰু ইয়াৰ ওপৰত থৈছোঁ কাৰণ ইয়াত পানী দিলে মানে তলৰ পৰা পৰি যাব এইফালে কাৰণ গামলাটো ভাঙি গৈছে চ' দিছ ইজ দ্য ফাইনেল লুক লুক হাউ বিউটিফুল ইট ইজ লুকিং ৰাইট নাও
এন্ড এয়া চাওক কি ধুনীয়াকে মই ট্রিম কৰি দিছো আৰু খুব দেখিবলৈ খুব ধুনীয়া হৈ গৈছে আপোনালোকে কেনেকুৱা পাইছে দেখি চাই ভিডিওটো আৰু বনসাইটো কেনেকুৱা লাগিছে আপোনালোকে কমেন্ট কৰিব সো বাই বাই ফর টুডে